নমস্কাৰ সকলোকে। সো আজি অন্য এটা ভিডিঅ'লৈ অন্য এটা টপিকৰ ওপৰত আমি আপোনালোকৰ মাজত আহিছোঁ। সো আজি আমি ডিছকাছ কৰিম আনলফুল এক্টিভিটিছ প্ৰিভেনশ্যন এক্ট 1967 বা UAPA। এই UAPA কি হয় আৰু লাষ্ট কেইমাহমানৰ পৰা অসমত এই UAPA বহুত বেছি নিউজত আছিলে। ইয়াৰ প্ৰধান কাৰণ হৈছে অখিল গগৈক এৰেষ্ট, লগতে চাৰ্জিল ইমাম যি ছেডিশ্যনৰ কথা কৈছিলে তেওঁক এৰেষ্ট কৰাৰ পিছত এইখন এক বহুত বেছি নিউজত আহিছিলে। আৰু ৰিচেণ্টলি দিল্লী ৰাইটছৰ পিছতো এই বহুত বেছি এইখন এক নিউজত আছিলে। চ' আজি এই বিষয়ে আমি ডিছকাশ্যন কৰিম আৰু আমাৰ এই ডিছকাশ্যন সম্পূৰ্ণ ষ্টাডি ৰিলেটেড হ'ব আৰু এক্সাম ৰিলেটেড হ'ব। চ' 1960 কি হৈছিলে, নেশ্যনেল ইণ্টিগ্ৰেশ্যন কাউন্সিলে এখন কমিটি বনাইছিলে। সেই কমিটিখন আছিলে কমিটি অন নেশ্যনেল ইণ্টিগ্ৰেশ্যন এণ্ড ৰিজনেলাইজেশ্যন। সেই কমিটিখনে কিছুমান ৰিকমেণ্ডেশ্যন কৰিছিলে আৰু সেই ৰিকমেণ্ডেশ্যনৰ ওপৰত ভিত্তি কৰি 1967 এইখন এক্ট আমাৰ পাৰ্লিয়ামেণ্টৰ পৰা পাছ কৰা হৈছিলে। আৰু এইখন এক্টৰ থ্ৰুৰে কি কৰা হৈছিলে, ডিক্লেয়াৰ এছ'চিয়েশ্যন ডেট চট টু চেচেশ্যন ফ্ৰম ইণ্ডিয়া এজ এ আনলফুল। মানে কি হৈছিলে, স্বাধীনতাৰ পিছত বহুত এনেকুৱা সংগঠনে ভাৰতৰ পৰা নিজকে ফালৰি কাটি এখন অন্য ৰাষ্ট্ৰ সৃষ্টি কৰাৰ কথা কৈছিলে। চ' সেইবোৰক বেন কৰাৰ কাৰণে বা সেইবোৰ এক্টিভিটিছক আনলফুল ডিক্লেয়াৰ কৰাৰ কাৰণে এখন এক্ট পাছ কৰাৰ প্ৰধান উদ্দেশ্য আছিলে। মানে আমি ক'ব পাৰোঁ যে ভাৰতৰ ইণ্টিগ্ৰিটি আৰু ছভৰেনিটিৰ ওপৰত ভাবুকি আহিব পৰা কিবা কাম যদি কোনো সংগঠনে কৰে তেতিয়াহ'লে সেই সংগঠন বা সেই এছ'চিয়েশ্যনবোৰক বেন কৰাটোৱে ইয়াৰ প্ৰধান উদ্দেশ্য আছিলে। লগতে 1963 যিখন কমিটিৰ কথা কৈছিলো মই, কমিটি অন নেশ্যনেল ইণ্টিগ্ৰেশ্যন এণ্ড ৰিজনেলাইজেশ্যন, সেইখনে কৈছিলে যে কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত লাগে। চ' ৰেষ্ট্ৰিকশ্যন কৰিবৰ কাৰণে এইখনে পাছ কৰা হৈছিলে। চ' ৰিজন আছিলে এইখনে পাছ কৰা, ফৰ ডিলিং উইথ দ্য এক্টিভিটিজ ডাইৰেক্টেড এগেইনষ্ট দ্য ইণ্টিগ্ৰিটি এণ্ড ছভৰেনিটি অফ ইণ্ডিয়া। মানে আমাৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতাৰ ওপৰত ভাবুকিৰ সৃষ্টি কৰিব পৰা কাম যদি কোনো সংগঠন বা কোনো এছ'চিয়েশ্যনে কৰে তেতিয়াহ'লে বা কোনো গ্ৰুপ অফ পাৰ্চনে কৰে তেতিয়াহ'লে সেই গ্ৰুপ অফ পাৰ্চন বা সংগঠনক বেন কৰা বা তেওঁলোকক এৰেষ্ট কৰা বা তেওঁলোকক উচিত শাস্তি প্ৰদান কৰাই এইখন এক্টৰ প্ৰধান উদ্দেশ্য আছিলে। চ' এইখন এক্ট এতিয়ালৈকে বহুতবাৰ এমেণ্ড কৰা হৈছিলে। প্ৰথম ইয়াক এমেণ্ড কৰা হৈছিলে 1969ত, দেন 2004ত, 2008, 2012 আৰু 2019। চাওক মাজতে 72 আৰু 86তো এমেণ্ড কৰা হৈছিলে, কিন্তু আমাক বহুত বেছি প্ৰয়োজনীয় এমেণ্ডবোৰ হৈছিলে 2004, 2008 এণ্ড 2012 এণ্ড 2019। আৰু যোনটো 2019ৰ এমেণ্ডমেণ্ট আছিলে সেইটো বহুত বেছি নিউজত আছিলে। ইয়াৰ প্ৰধান কাৰণ হ'ল এইখন এমেণ্ডমেণ্টৰ এইখন এক্টৰ যোনটো পাৱাৰ সেইটো বহুত বেছি বৰ্ড কৰি দিয়া হৈছিলে। লগতে 2019 এমেণ্ডমেণ্টৰ মতে ইয়াতে কোনো ইণ্ডিভিজুৱেল পাৰ্চনকো টেৰৰিষ্ট বুলি ডিক্লেয়াৰ কৰিব পৰা প্ৰভিজন আছিলে। 2002ত যেতিয়া অটল বিহাৰী বাজপেয়ীৰ গভৰ্ণমেণ্ট আছিলে তেতিয়া এখন এক্ট পাছ কৰিছিলে, সেইখন আছিলে পটা, প্ৰিভেনশ্যন অফ টেৰৰিজিম এক্ট। চ' সেইখন এক্ট পাৰ্লিয়ামেণ্টত এটেক হোৱাৰ পিছত পাছ কৰা আছিল হৈছিলে আৰু বহুত বেছি ড্ৰেকনিয়ান প্ৰভিজন আছিলে, বহুত বেছি ভয়ানক প্ৰভিজন আছিলে সেইখন এক্টত। চ' 2004ৰ লোকসভা ইলেকশ্যনত UPA গভৰ্ণমেণ্টে কৈছিলে বা কংগ্ৰেছে কৈছিলে যে তেওঁলোকে যদি চৰকাৰলৈ আহে, পাৱাৰলৈ আহে, তেতিয়াহ'লে তেওঁলোকে পতাকাখন ৰিপিল কৰিব, মানে উঠাই ল'ব। সেইমতে তেওঁলোকে যেতিয়া চৰকাৰলৈ আহিছিলে সেই পতাকাখন উঠাইছিলে আৰু এই UAPAখনক বহুত বেছি ষ্ট্ৰং কৰিছিলে। মেড দ্য ছাবষ্টেনশিয়েল চেঞ্জ টু দ্য ডেফিনেশ্যন অফ আনলফুল এক্টিভিটিজ ইনক্লুডছ দ্য ডেফিনেশ্যন অফ টেৰৰিষ্ট এক্ট, অলছ' ইনক্লুড দ্য কনচেপ্ট অফ টেৰৰিষ্ট গেং। আগতে ইয়াতে অনলি এৰেষ্ট কৰিব পাৰিছিলে বা বেন কৰিব পাৰিছিলে অনলি এছ'চিয়েশ্যন বা অৰ্গেনাইজেশ্যনবোৰক যিবোৰে ভাৰতৰ সংবিধানৰ প্ৰতি কিবা ভাবুকিৰ সৃষ্টি কৰিব পাৰে বা ভাৰতৰ ছভৰেনিটি আৰু ইণ্টিগ্ৰিটিৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিব পৰা যিকোনো সংগঠনক বেন কৰাৰ প্ৰভিজন আছিলে। কিন্তু 2004ত ইয়াৰ ডেফিনেশ্যনটো বৰ্ড কৰা হয় আৰু টেৰৰিষ্ট গেং, মানে যদি গ্ৰুপ অফ পাৰ্চন মানে 10 বা 15জন মানুহ লগ লাগি যদিও কিবা বেয়া কাম কৰে বা আনলফুল এক্টিভিটিজ কৰে যিবোৰে আমাৰ ছভৰেনিটি আৰু ইণ্টিগ্ৰিটিৰ ওপৰত ভাবুকিৰ সৃষ্টি কৰিব পাৰে তেওঁলোককো ইয়াৰ আউটাৰ ভিতৰলৈ অনা হৈছিলে বা সেই তেনেকুৱা লোককো এৰেষ্ট কৰিব পাৰিছিলে। দেন 2018ত যেতিয়া মুম্বাই এটেক হৈছিলে, চ' এই মুম্বাই এটেকৰ পিছত ইয়াত আকৌ এমেণ্ড কৰা হয় আৰু ইয়াত এমেণ্ড কৰি ইনক্ৰিজ দ্য মেক্সিমাম পিৰিয়ড অফ পুলিচ কাষ্টডি উইদাউট চাৰ্জ শ্বীট এণ্ড ৰেষ্ট্ৰিকশ্যন অন বেইল ৱেৰ ব্ৰট ইন। মানে কি কৰা হৈছিলে যে আপোনাক এৰেষ্ট কৰাৰ পিছত ইয়াৰ এইখন এক্টৰ অধীনত যদি কাৰোবাক এৰেষ্ট কৰা হয় তেতিয়া তেওঁক একো চাৰ্জশ্বীট দাখিল নকৰাকৈ 6 মাহৰ কাৰণে জেইলত ৰখা হৈছিলে বা চাৰ্জশ্বীট দাখিল কৰিবৰ কাৰণে 6 মাহ মেক্সিমাম পিৰিয়ড তেওঁলোকে পাইছিলে। লগতে পুলিচে তেওঁলোকে নিজৰ কাষ্টডিত মেক্সিমাম 30 ডেইজৰ কাৰণে নিজৰ কাষ্টডিত ৰাখিব পাৰিছিলে। দেন 2012ত আকৌ এবাৰ ইয়াক এমেণ্ড কৰা হয়, এমেণ্ড কৰি ইনক্লুড অফেন্সেছ ডেট থ্ৰিটেন দ্য কাউণ্টিজ ইকনমি এণ্ড ইকনমিক ছিকিউৰিটি। মানে আমাৰ যদি অৰ্থনীতিৰ প্ৰতি ভাবুকি অহা কাম কোনো সংগঠনে বা গ্ৰুপ অফ পাৰ্চনে কৰে তেতিয়াহ'লে সেই সংগঠনবোৰকো এখন এক্টৰ অধীনত বেন কৰিব পাৰে বা এৰেষ্ট কৰিব পাৰে আৰু সেই ভাবুকিবোৰ ডাইৰেক্টলি হ'ব পাৰে, ইনডাইৰেক্টলি হ'ব পাৰে। চ' নেক্সট 2019ৰ এমেণ্ডমেণ্ট যোনটো একদম ৰিচেণ্ট এমেণ্ডমেণ্ট, ইয়াৰ নিজত থকা প্ৰধান কাৰণ হৈছে এম্পাৱাৰ্ছ দ্য গভৰ্ণমেণ্ট টু ডেজিগনেট ইণ্ডিভিজুৱেলছ এজ টেৰৰিষ্ট। মই অলৰেডি কৈছোঁ ইয়াতে কি কৰা হৈছিলে, ইণ্ডিভিজুৱেলকো টেৰৰিষ্ট বুলি ডিক্লেয়াৰ কৰিব পাৰে। মানে আগতে অনলি টেৰৰিষ্ট গেং বা
কোনো এছ'চিয়েশ্যনকহে এইখন এক্টৰ অধীনত বেন কৰিব পাৰিছিলে বা এৰেষ্ট কৰিব পাৰিছিলে। কিন্তু 2019ৰ এমেণ্ডমেণ্ট থ্ৰুৰে ইয়াক বহুত বেছি এম্পাৱাৰ কৰা হয়, লগতে ইণ্ডিভিজুৱেল পাৰ্চনকো ইয়াক টেৰৰিষ্ট বুলি ডিক্লেয়াৰ কৰিব পৰা হয়। সেইটো সময়তে লোকসভাত বহুত বেছি এইখন এক্টৰ ক্ৰিটিচাইজ হৈছিলে। সেই সময়ত কংগ্ৰেছৰ এম পি এজনে কুৱেশ্যন কৰিছিলে যে ইণ্ডিয়াত এতিয়ালৈকে কোনো ইণ্ডিভিজুৱেলে কোনো ধৰণৰ টেৰৰিষ্ট এক্ট কৰা নাই, তেওঁ কোনোবা যদি ইণ্ডিভিজুৱেলে কৰিছেও তেওঁ কোনো সংগঠনক ভিত্তি কৰিহে কৰিছে বা কোনো সংগঠনৰ মেম্বাৰহে হয়, মানে এলন হিচাপত কোনো ব্যক্তি হিচাপত কোনো ধৰণৰ এটেক এতিয়ালৈকে কৰা নাই। চ' আমি একদম ৰিচেণ্ট এমেণ্ডমেণ্টটো হৈছে 2019 এমেণ্ডমেণ্ট। সেই এমেণ্ডমেণ্টটোৰ মতে এম্পাৱাৰ দ্য গভৰ্ণমেণ্ট টু ডেজিগনেট ইণ্ডিভিজুৱেল এজ টেৰৰিষ্ট, মানে কি কৰা হৈছিলে যেনো কোনো ইয়াতে ইণ্ডিভিজুৱেলকো টেৰৰিষ্ট হিচাপে ডিক্লেয়াৰ কৰিব পাৰিছিলে, যিটো প্ৰভিজন আগতে নাছিলে। যদি কোনো ইণ্ডিভিজুৱেলে কিবা আনলফুল এক্টিভিটিজ কৰে তেতিয়াহ'লে সেই তেনে এজন ব্যক্তিকো এইখন এক্টৰ অধীনত এৰেষ্ট কৰি তেখেতক টেৰৰ হিচাপে ডিক্লেয়াৰ কৰিব পাৰিছিলে। আৰু এই প্ৰভিজনটোৰ বহুত বেছি সমালোচনা হৈছিলে। বিৰোধী পাৰ্টীবোৰে কৈছিল যে এই প্ৰভিজনটোৰ থ্ৰুৱেৰে চৰকাৰৰ এগেইনষ্টত মাত মতা কোনো ব্যক্তিকে চৰকাৰে এৰেষ্ট কৰিব আৰু মুখ বন্ধ কৰি থবলৈ চেষ্টা কৰিব। চ' নেক্সট, বিফৰ 2019 এমেণ্ডমেণ্ট ইন ইনভেষ্টিগেশ্যন অফিচাৰ ৰিকুৱাৰ্ড টু অবটেইন দ্য প্ৰায়ৰ এপ্ৰুভেল অফ ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ টু চেইজ প্ৰপাৰ্টিজ ডেট মে বি কানেক্টেড উইথ টেৰৰিষ্ট, বাট নাও এপ্ৰুভেল অফ ডাইৰেক্টৰ জেনেৰেল অফ NIA উড বি ৰিকুৱাৰ্ড টু চিজাৰ অফ ছাচ প্ৰপাৰ্টি। NIA মানে হ'ল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি, মানে কি আছিলে 2019ৰ আগতে যদি UAPA-ৰ আণ্ডাৰত কাৰোবাক এৰেষ্ট কৰে তেতিয়াহ'লে তেখেতৰ যদি সম্পত্তি বাজেয়াপ্ত কৰিব লাগে তেতিয়াহ'লে যোন ব্যক্তিক এৰেষ্ট কৰা হৈছে তেখেতে যোনখন ষ্টেটৰ বাসিন্দা তাৰে ডাইৰেক্টৰ জেনেৰেল পুলিচ বা DGP, যোন DGP মানে হ'ল এখন ৰাজ্যৰ পুলিচৰ যিজন প্ৰধান, মানে যিজন মেন বা যাক আমি হেড বুলি ক'ব পাৰোঁ, চ' তেখেতৰ পাৰ্মিশ্যন লগা আছিলে যদি কাৰোবাৰ সম্পত্তি বাজেয়াপ্ত কৰিব লাগে। কিন্তু ইয়াতে এমেণ্ড কৰি কিনে বহুত বেছি চেণ্ট্ৰেলাইজ কৰি সেই পাৱাৰটো ডাইৰেক্টৰ জেনেৰেল অফ NIAক দিয়া হয়, মানে ডাইৰেক্টৰ জেনেৰেল অফ NIA বা নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি ডাইৰেক্টৰ জেনেৰেলৰ যদি পাৰ্মিশ্যন লোৱা হয় তথাপিও কাৰোবাৰ প্ৰপাৰ্টি চেজ কৰিব পাৰে। বিফৰ 2019 এমেণ্ডমেণ্ট ইনভেষ্টিগেশ্যন অফ কেচেছ মে বি কণ্ডাক্টেড বাই অফিচাৰ অফ দ্য ৰেংক অফ ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ বা DSP বা এচিষ্টেণ্ট কমিশ্যনাৰ অফ পুলিচ অৰ এবভ। নাও অফিচাৰ অফ NIA অফ দ্য ৰেংক অফ ইন্সপেক্টৰ অৰ এবভ কেন বি ইনভেষ্টিগেট কেচেছ, মানে কি হৈছে 2019ৰ এমেণ্ডমেণ্টৰ আগতে এই এক্টৰ অধীনত যদি কাৰোবাক এৰেষ্ট কৰা হয় তেখেতে তেতিয়াহ'লে সেইবোৰ ইনভেষ্টিগেশ্যন DSP ৰেংকৰ অফিচাৰ বা এচিষ্টেণ্ট বা SCB ৰেংকৰ অফিচাৰহে কৰিব পাৰিছিলে বা তাতকৈ ওপৰ ৰেংকৰ অফিচাৰহে কৰিব পাৰিছিলে। কিন্তু 2019ত সেইটো এমেণ্ডমেণ্ট কৰি ইনভেষ্টিগেশ্যন কৰা পাৱাৰটো বহুত বেছি বঢ়াই দিয়া হয়, মানে ইন্সপেক্টৰ NIAৰ কোনো ইন্সপেক্টৰেও এই ইনভেষ্টিগেশ্যন কৰিব। ড্ৰেকনিয়ন প্ৰভিজন, এইখন এক্টক কিয় ড্ৰেকনিয়ন বুলি কোৱা হয় বা ইয়াতে এনেকুৱা কি প্ৰভিজন আছে যাৰ বাবে ড্ৰেকনিয়ন বুলি কোৱা হয়? ফক ডেফিনেশ্যন এবাউট টেৰৰিজিম নন ভায়লেণ্ট এক্টিভিটি এণ্ড পলিটিকেল প্ৰটেষ্ট, মানে ইয়াৰ যোনটো ডেফিনেশ্যন আছে টেৰৰিজিম সেইটো বহুত বেছি বহল ভিত্তিত হয়, মানে নন ভায়লেণ্ট এক্টিভিটি কৰিলে কোনোবাই যদি নন ভায়লেণ্ট কিবা প্ৰটেষ্ট কৰে আৰু চৰকাৰে যদি ভাবিছে এই প্ৰটেষ্টৰ থ্ৰুৱেৰে চৰকাৰ আমাৰ দেশৰ ছভৰেনিটি আৰু ইণ্টিগ্ৰিটিৰ ওপৰত কিবা কুৱেশ্যন আহিব পাৰে বা কিবা সমস্যাৰ সন্মুখীন হ'ব পাৰে বা ভাবুকি আহিব পাৰে তেতিয়াহ'লে সেই নন ভায়লেণ্ট এক্টিভিটিকো বেন কৰিব পাৰে, লগতে সেই নন ভায়লেণ্ট এক্টিভিটি কৰা লোকসকলকো এৰেষ্ট কৰিব পাৰে। লগতে পলিটিকেল প্ৰটেষ্ট, মানে চৰকাৰৰ এগেইনষ্টত যদি কোনো সংগঠনে প্ৰটেষ্ট কৰে তেতিয়াহ'লে সেই সংগঠনকো বেন কৰিব পাৰে। অথৰাইজ টু বেন আনলফুল অৰ্গেনাইজেশ্যন, মানে আনলফুল কাম কৰা কোনো অৰ্গেনাইজেশ্যনকো এই এক্টৰ জৰিয়তে বেন কৰিব পাৰে। বাট ইয়াতে কুৱেশ্যনটো হ'ল আনলফুল অৰ্গেনাইজেশ্যন কেনেকৈ ডিক্লেয়াৰ কৰিব তাৰ কোনো ডাইৰেক্ট ডেফিনেশ্যন দিয়া নাই। চাৰ্জ চেজ এৰেষ্ট উইদাউট ৱাৰেণ্ট, মানে কি হয় এনে কিবা এক্টৰ অধীনত যদি কাৰোবাক এৰেষ্ট কৰা হয় তেতিয়াহ'লে এখন ৱাৰেণ্টৰ প্ৰয়োজন হয় বা চাৰ্জ কৰিবলৈ এখন ৱাৰেণ্টৰ প্ৰয়োজন হয়, কিন্তু এইখন এক্টৰ অধীনত কোনো ধৰণৰ চাৰ্জ ৱাৰেণ্ট বা চেজ কৰিবলৈ বা এৰেষ্ট কৰিবলৈ কোনো ধৰণৰ ৱাৰেণ্টৰ প্ৰয়োজন নহয়। ডিটেনশ্যন উইদাউট চাৰ্জ চিট ফৰ আপ টু 180 ডেইজ, পুলিচ কাষ্টডি কেন পে আপ টু 30 ডেইজ, মানে এইখন এক্টৰ অধীনত যদি কাৰোবাক এৰেষ্ট কৰে তেতিয়াহ'লে তেখেতক চাৰ্জশ্বীট দাখিল নকৰাকৈ 180 ডেইজৰ কাৰণে জেলত ভৰাই থ'ব পাৰে বা পুলিচ কাষ্টডিত মেক্সিমাম 3 ডেইজৰ কাৰণে ৰাখিব পাৰে। ন প্ৰভিজন অফ এণ্টিচিপেটৰী বিল, ইয়াতে এইখন এক্টত এণ্টিচিপেটৰী বিলৰ প্ৰভিজন নাই। ন ছানছেট ক্লজ, ছানছেট ক্লজ নাই। ছানছেট ক্লজ মানে কি হয়, যেতিয়া আমাৰ টাডা আৰু পতাখন বনোৱা হৈছিলে তেতিয়া কোৱা আছিলে যদি দেশৰ পৰিস্থিতি ভাল হয় তেতিয়া প্ৰয়োজন অনুভৱ কৰা নহ'ব এইখন এক্টৰ, তেতিয়া এইখন এক্ট ৰিপিল কৰা হ'ব। কিন্তু এইখন এক্টৰ ক্ষেত্ৰত তেনেকুৱা কোনো প্ৰভিজন নাই। ন প্ৰভিজন ফৰ মেণ্ডেটৰী পিৰিয়ডিক ৰিভিউ, মানে আমাৰ চাওক আমাৰ কনষ্টিটিউশ্যনৰ কিছুমান ৰিভিউ হৈ থাকে, কিন্তু এইখন এক্টৰ কোনো ধৰণৰ মেণ্ডেটৰী পিৰিয়ডিক ৰিভিউৰ কথা মেনশ্যন নাই। ড্ৰবেকছ, এইখন এক্টৰ প্ৰব্লেমবোৰ কি আছে বা ড্ৰবেকছবোৰ কি হয়? UAPA ক্ৰিমিনেলাইজেছ আইডিঅলজি এণ্ড এছ'চিয়েশ্যন বাই ডিক্লেয়াৰিং এণ্ড অৰ্গেনাইজেশ্যন আনলফুল অৰ টেৰৰিষ্ট এণ্ড বেনিং ইট।
মানে এখন একটা থ্রয়ারে কারোবার আদর্শ বা কিবা এটা আইডিওলজিকো ব্যান কৰিব পাৰে, লগতে সেই আইডিওলজিক সাপোর্ট কৰা মানুহকো এরেস্ট কৰিব পাৰে বা আইডিওলজিক সাপোর্ট কৰা সংগঠনকো এরেস্ট কৰিব পাৰে। পজিশন অফ এনি লিটারেচার অফ সাচ এন অর্গানাইজেশন, যদি কোনো ব্যান কৰা আইডিওলজি বা কোনো ব্যান কৰা অর্গানাইজেশনকো, মানে মই অলরেডি কৈছো যে ইয়াত আইডিওলজিকো ক্রিমিনালাইজ কৰা হয়। সো কোনো সংগঠনক যদি ব্যান কৰা হৈছে আৰু সেই সংগঠনৰ যদি আইডিওলজি কোনোবাই সাপোর্ট কৰিছে বা সেই সংগঠনক সাপোর্ট কৰি কোনো কিবা যদি লিটারেচাৰ কিবা যদি কিতাপ কাৰোবাৰ ঘৰত পায় তেতিয়াহ'লে তেখেতকো এৰেষ্ট কৰিব পাৰে। এনেকুৱা এটা কেছ হৈছিলে পুণেত, এজনী ছোৱালীক এৰেষ্ট কৰা হৈছিলে। এৰেষ্ট কৰাৰ প্ৰধানে মূলত কাৰণ আছিলে যে তেওঁৰ ঘৰত কিছুমান মাওৰ কিতাপ পাইছিলে, লগতে আমাৰ অখিল গগক এৰেষ্ট কৰাৰ টাইমতো মাওবাদীৰ ওপৰত কিতাপ পোৱা বুলি চৰকাৰে জানিবলৈ দিছিলে। চ' মেম্বাৰশ্বিপ অফ এছ'চিয়েশ্যন উইথ ছাচ অৰ্গেনাইজেশ্যন, মানে কোনো বেন অৰ্গেনাইজেশ্যনৰ যদি আপুনি মেম্বাৰ হয় তেতিয়াহ'লেও আপোনাক এইখন এক্টৰ অধীনত এৰেষ্ট কৰিব পাৰে। বাট ইয়াতে এটা কুৱেশ্যন হয়, চুপ্ৰিম কোৰ্টে এটা কুৱেশ্যন কৰিছিলে যে এই মেম্বাৰশ্বিপটো কেনেকুৱা মেম্বাৰশ্বিপ হ'ব, কাৰণ ইয়াতে এক্টখনত কোনো মেনশ্যন নাই যে এক্টিভ মেম্বাৰ হ'ব লাগিব নে এক্টিভ মেম্বাৰ নহ'লেও এৰেষ্ট কৰিব পাৰিব। সেয়ে চুপ্ৰিম কোৰ্টে এটা অৰ্ডাৰ দিছিলে যে অনলি এক্টিভ মেম্বাৰ, যিবিলাক এক্টিভলি এটা এছ'চিয়েশ্যনৰ বেন এছ'চিয়েশ্যনৰ সৈতে জড়িত আছে বা অৰ্গেনাইজেশ্যনৰ সৈতে জড়িত আছে, সেইবোৰ মেম্বাৰকহে এৰেষ্ট কৰিব পাৰে। কিন্তু আজিৰ তাৰিখলৈ সেইটো ইমপ্লিমেণ্ট হোৱা নাই। এটেণ্ডিং মিটিং, মানে কি হয়, বহুত ল'ৰা ছোৱালীয়ে কিছুমান অৰ্গেনাইজেশ্যন আদৰ্শৰ প্ৰতি আকৃত হয় বা আদৰ্শ ভাল পায়, সেই সংগঠনৰ কিছুমান মিটিঙত উপস্থিত থাকে। কিবা বেন অৰ্গেনাইজেশ্যনৰ যদি কিবা মিটিঙতো উপস্থিত থাকে তেতিয়াও আপোনাক এৰেষ্ট কৰিব পাৰে। ন' মেম্বাৰশ্বিপ ডেফিনেশ্যন ৰিগাৰ্ডিং দ্য বেন অৰ্গেনাইজেশ্যন, মই অলৰেডি ক'লো যে মেম্বাৰশ্বিপ ডেফিনেশ্যনটো একদম ক্লিয়াৰ নাই, এক্টিভ মেম্বাৰশ্বিপ হ'ব লাগিব নে এক্টিভ মেম্বাৰ নহ'লেও কোনো এটা বেন অৰ্গেনাইজেশ্যনৰ যদি আপুনি এক্টিভ মেম্বাৰ নহয় তথাপিতো আপোনাক এৰেষ্ট কৰিব পাৰিব, সেই ডাইৰেক্টলি মেনশ্যন নাই। ইয়াতে অকল লিখা আছে যে মেম্বাৰশ্বিপ যদি হয় কোনো বেন অৰ্গেনাইজেশ্যন তেতিয়াহ'লে আপোনাক এৰেষ্ট কৰিব। নেক্সট, ইম্পেক্ট অন চিভিল লিবাৰ্টিজ, এই এখনে আমাৰ চিভিল লিবাৰ্টিৰ ওপৰত বা আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত কিবা কুৱেশ্যন কৰিছে নেকি। চ' ইউ এ পি এ ইজ ইফেক্টিভলি এ ৱাৰেন ফৰ পাৰ্পেচুৱেল ইম্প্ৰিজনমেণ্ট উইদাউট ট্ৰায়েল। চাওক, আপোনাক যদি কিবা এটা কেছত এৰেষ্ট কৰে তেতিয়াহ'লে আমাৰ আপোনাক অতি সোনকালে সেই চাৰ্জশ্বিটবোৰ দাখিল কৰিব পাৰে। কিন্তু ইয়াতে কি প্ৰভিজন আছে যে 180 ডেইজৰ কাৰণে উইদাউট চাৰ্জশ্বিট দাখিল কৰাকে, মানে আপোনাৰ ওপৰত কি চাৰ্জ লগাইছে এইবোৰ একো নজনাকে আপোনাক 6 মাহৰ কাৰণে মেক্সিমাম জেইলত ৰাখিব পাৰে আৰু 30 দিনৰ কাৰণে আপোনাক পুলিচ কাষ্টডিত ৰাখিব পাৰে। কিন্তু অন্য কেছবোৰত কি হয়, যদি আপোনাক পুলিচ কাষ্টডিত ৰাখিলেও 24 ঘণ্টাৰ ওপৰত ৰাখিব নোৱাৰে, কাৰণ আপোনাক মেজিষ্ট্ৰেটৰ ওপৰত আপোনাক হাজিৰ কৰাব লাগে। কিন্তু ইয়াত এনেকুৱা প্ৰভিজন নাই, 30 দিনৰ কাৰণে আপোনাক পুলিচ কাষ্টডিত ৰাখিব পাৰে। নেক্সট, মৰ দেন 70% অফ পিপল চাৰ্জ উইথ ইউ এ পি এ হেভ বিন একুইটেড অল চাৰ্জেছ, মানে এতিয়ালৈকে এৰেষ্ট কৰা ইউ এ পি এ আণ্ডাৰত এৰেষ্ট কৰা 70% মানুহকে পিছত সুপ্ৰিম কোৰ্ট বা হাইকোৰ্টে দোষী নহয় বুলি সাব্যস্ত কৰে। নেক্সট, আৰ্টিকল 21-19 আৰ ইনফ্লুয়েঞ্চ আপন বাই দ্য ছেকশ্যন অফ ইউ এ পি এ। আৰ্টিকল 21ত কি আছিলে, ৰাইট টু লাইফ এণ্ড লিবাৰ্টি, এণ্ড আৰ্টিকল 19ত আছিলে ৰাইট টু স্পীচ। চ' এই ইউ এ পি এ এক্টে আমাৰ সেই দুটা আৰ্টিকলত, স্পেচিয়েলি এই দুটা আৰ্টিকলত কিবা সমস্যাৰ বা আমাৰ এই আৰ্টিকল দুটা উপভোগ কৰোঁতে কিবা সমস্যাৰ সৃষ্টি কৰিছে নেকি। চ' আপোনালোকে নিজে ডিচাইড কৰিব যে সমস্যাৰ সৃষ্টি কৰিছে নে নাই। কিন্তু বহুত বিশ্লেষকে ক'ব বিচাৰিছে যে এইখন এক্টৰ থ্ৰুৱেৰে চৰকাৰে, যিখন চৰকাৰ থাকে চেণ্ট্ৰেল গভৰ্ণমেণ্টত, তেওঁলোকে কিছুমান পলিটিকেল গেইনৰ কাৰণে কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত লগাব বিচাৰে। চ' এইখিনিয়ে আছিলে আজিৰ ডিছকাশ্যন। চ' ধন্যবাদ।